আজির ভিডিওটোর মূল টপিকটো হল সেন্টেন্স কারেকশন, অর্থাৎ আমি ইংলিশৰ বাক্যবিলাক আমি কেনেকৈ কারেক্ট কৰিব লাগে। তাৰ ওপৰত তোমালোকৰ 3 মার্কছ আহিব। ইয়াৰ ভিতৰত 3টা তোমালোকে কারেক্ট সেন্টেন্স কৰিব লাগিব। এটা কেনেকৈ কৰিম, কাৰ্ড কেটামান সিম্পল নিয়ম তোমালোকক পৰীক্ষাৰ কাৰণে সহজে কৰিব পৰাকৈ মই বুজাই দিছো। এটা লিখিছো স্যার সেন্টেন্স কারেকশন, 3 মার্কছ আহিব। কোয়েশ্চনটো হৈছে ইট ইজ রেইনিং সিনস মর্নিং, যে বৰষুণ ৰাতি পুৱাৰ পৰা দি আছে। ইয়াতে এটা এডভাৰ্ব আছে চোৱা, স্পষ্টকৈ উল্লেখ আছে যে বৰষুণ পৰি আছে, কেতিয়াৰ পৰা পৰি আছে, যে ৰাতি পুৱাৰ পৰা পৰি আছে। গতিকে ইয়াতে বৰষুণ পৰাৰ যিটো সময়, এই সময়টো স্পষ্টকৈ উল্লেখ আছে, সিনচ মৰ্ণিং। গতিকে কাৰেক্ট চেণ্টেন্সৰ বাক্যত যদি সিনচ শব্দ থাকে তেতিয়া তোমালোকে কি কৰিবা, তেতিয়া আমি সদায় বাক্যটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত আমি কাৰেক্ট কৰিম। তেতিয়া আমি কি কি ভাৰ্বৰ সহায় ল'ম, এটা হ'ল হেভ বিন আৰু এটা হ'ল হেজ বিন। এই দুটা হেল্পিং ভাৰ্বৰ আমি সহায় লৈ পেলাই চেণ্টেন্সটো আমি কাৰেক্ট কৰিব লাগিব। গতিকে ইয়াৰ ৰিয়েল এনচাৰটো হৈছে, ইয়াতে আমাৰ ছাবজেক্ট হৈছে ইট। গতিকে ছাবজেক্টৰ পিছত যিহেতু সিনচ আছে, গতিকে সিনচ থকাৰ কাৰণে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত কৰিবলৈ যাওঁতে আমি হেল্পিং ভাৰ্ব দুটা আছে ইয়াতে, এটা হেজ বিন এটা হেভ বিন। কিন্তু কুৱেশ্যনটোত আছে ইজ, গতিকে এইটো আমাৰ কাৰেক্ট হৈ আছে, এইটো আমাৰ ইনকাৰেক্ট হৈ আছে, এইটো ভুল হৈ আছে। গতিকে আমি শুদ্ধ কৰোঁতে এই ইজটোৰ পৰিৱৰ্তে ইনষ্টেড অফ ইজ উই আৰ ইউজিং কৰিব পাৰিম। এতিয়া আমি ইউজ কৰিব পাৰিম হেজ বিন আৰু হেভ বিন। গতিকে ইটৰ লগত কনজুগেশ্যন যদি আমি কৰিবলৈ যাওঁ তেতিয়াহ'লে ইটৰ লগত সদায় আমি লিখিব লাগিব কি বিন, হেজ বিন, ইট হেজ বিন। যিহেতু প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ কৰিলে ভাৰ্বৰ লগত আই এন জি যোগ হৈ থাকে, গতিকে ইয়াতো ভাৰ্বৰ লগত আই এন জি যোগ হৈ আছে, গতিকে ইয়াতো ভাৰ্বৰ লগত আই এন জি যোগ হৈ থাকিব আৰু বাকীখিনি একে। এবাৰ দুই নম্বৰটো চোৱা, ইয়াতে লিখিছোঁ হি ইজ ছিনিয়ৰ দেন মি ইন এজ। এই বাক্যটো আমাৰ ইনকাৰেক্ট হৈ আছে, এতিয়া আমি কাৰেক্ট কৰিব লাগে। ইয়াতে চোৱা স্পষ্টটো উল্লেখ আছে কি, ছিনিয়ৰ। যদি তোমালোকৰ কেতিয়াবা ছিনিয়ৰ থাকে, কেতিয়াবা জুনিয়ৰ থাকে, কেতিয়াবা ইনফেৰিয়ৰ থাকে ইন এ চেণ্টেন্স, যদি কেতিয়াবা থাকে ছিনিয়ৰ, জুনিয়ৰ, ইনফেৰিয়ৰ, এইবিলাকৰ পিছত সাধাৰণতে আমি কাৰেকশ্যন কৰিলে সদায় আমি ইউজ কৰিব লাগে কি, টুটো আমি ইউজ কৰিব লাগে। গতিকে আমাৰ কুৱেশ্যনটোত আছে চোৱা ছিনিয়ৰৰ পিছত ইয়াতে কি ব্যৱহাৰ হৈ আছে, দেন, গতিকে এইটো ৰং। গতিকে আমি কাৰেক্ট কৰিবলৈ যাওঁতে আমি লিখিব লাগিব হি ইজ ছিনিয়ৰ, ছিনিয়ৰ জুনিয়ৰ ইনফেৰিয়ৰ পিছত যিহেতু আমাৰ টুটো বহে, গতিকে আমি এতিয়া দেনটো উঠাই দি পেলাই আমি লিখিব লাগিব শুদ্ধকৈ কি, টু আৰু বাকীখিনি একে। একেটা আমাৰ পৰীক্ষাত জেনেৰেলি আহি থাকে, সেইকাৰণে মই তোমালোকক এইটাকে শিকাই দিছোঁ। তো নেক্সট নাম্বাৰ 3, আই ডু নট ন' টু ডু ইট, বা কেতিয়াবা টু ডু ইট নাথাকি বা টু চুইমো থাকিব পাৰে। এইটো অতি সহজতে আমি ধৰিব পাৰোঁ, কেনেকৈ আছে চোৱা, আই ডু নট ন', হি ডাজ নট ন', চি ডাজ নট ন', হি ডাজ নট ন', এনেকুৱাবিলাকৰ পিছত সদায় আমি সদায় এটা এডভাৰ্ব আমি যোগ কৰিব লাগে, বা এটা আমি ডব্লিউ এইচ ৱৰ্ড আমি ইউজ কৰিব লাগে। ইয়াতে লিখিছে আই ডু নট ন', মই নেজানো, টু ডু ইট মানে কৰিব লাগে, এইটো কৰিবলৈ মই নেজানো, বা মই সাঁতুৰিব নেজানো। গতিকে আই ডু নট ন'ৰ পিছত সদায় আমি যেতিয়া কাৰেক্ট কৰিবলৈ যাম সদায় এটা আমি ডব্লিউ এইচ ৱৰ্ডৰ সহায় ল'ব লাগে। সেই ডব্লিউ এইচ ৱৰ্ডটো হৈছে হাও, যে আই ডু নট ন' হাও টু ডু ইট, আই ডু নট ন' হাও টু চুইম। গতিকে আই ডু নট ন' থাকিলে তোমালোকে সদায় কাৰেকশ্যন কৰোঁতে আমি সদায় কোনটো ডব্লিউ এইচ ৱৰ্ডৰ সহায় ল'ব লাগে, হাওটো লগাই দিলে আমাৰ বাক্যটো সম্পূৰ্ণ কাৰেক্ট হৈ যাব। আই ডু নট ন' হাও টু ডু ইট, বা আই ডু নট ন' হাও টু চুইম বুলি আমি কৰিলে আমাৰ শুদ্ধ উত্তৰ হৈ যাব। নাম্বাৰ 4, হি ৱাজ এপইণ্টেড ইন দ্য পোষ্ট। ইয়াত এটা প্ৰিপজিশ্যন ভুল হৈ আছে চোৱা, এপইণ্টেড, এপইণ্টেডৰ পিছত ইয়াতে লাগি আছে কি, ইন প্ৰিপজিশ্যন লাগি আছে, এইটো আমাৰ ইনকাৰেক্ট হৈ আছে। গতিকে আমি কাৰেক্ট কৰোঁতে কি লিখিম, হি ৱাজ এপইণ্টেড, এপইণ্টেডৰ লগত কেতিয়াও ইন প্ৰিপজিশ্যন ব্যৱহাৰ নহয়, গতিকে আমি কাৰেক্ট কৰোঁতে কি লগাই দিব লাগে, টুটো লগাই দিব লাগে, যে হি ৱাজ এপইণ্টেড টু দ্য পোষ্ট, এতিয়া আমাৰ কাৰেক্ট উত্তৰ হৈ গ'ল। গতিকে এপইণ্টেড থাকিলে তাৰ লগত সদায় আমি জানো যে টু প্ৰিপজিশ্যন আমি ইউজ কৰিব লাগে। আৰু নেক্সটটো চোৱা, দ্য অল্ড মেন ডাইড ফ্ৰম ক'ভিড 19। এতিয়া চোৱা ইয়াতে ডাইড শব্দ আছে,
যে ডাইডৰ লগত ইয়াতে আসলে এটা প্রিপজিশন বহি আছে কি ফ্রম গতিকে এই ফ্রমটো আসলে কারেক্ট নহয় ই সম্পূর্ণ ভুল হয়ে আছে কিয় ভুল হয়ে আছে চা আমি ডাইট মানে আমি জানো মৃত্যু যে বুড়া মানুষজনের মৃত্যু ঘটিল কিহত মৃত্যু হল কোভিড-19 এটা কোভিড-19টো হয়েছে এটা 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 কি ডাইজেসিস এইটো এটা সাধাৰণতে আমি বেমাৰ বুলি ক'ব পাৰোঁ বা এইটো এটা আমাৰ মহামাৰী বুলি ক'ব পাৰোঁ যে বুঢ়া মানুহজনৰ মৃত্যু হ'ল কিহত কোভিড-19 মহামাৰী বা কোভিড-19 বেমাৰত মৃত্যু হ'ল যদি কোনোবা এজন মানুহ বেমাৰত মৃত্যু হয় যিকোনো বেমাৰত মৃত্যু হয় তেতিয়া কিন্তু আমি ডাইডৰ লগত আমি ফ্ৰম ইউজ কৰিব নোৱাৰোঁ গতিকে তেনেক্ষেত্ৰত এইটো বেমাৰ বা এইটো এটা মহামাৰী সেইকাৰণে এটা অল্ড মেন ডাইড আমি তেতিয়া কাৰেকশ্যন কৰোঁতে আমি কি লগাই কাৰেক্ট কৰিব লাগিব আমি অফ লগাই কাৰেক্ট কৰিব লাগিব কাৰণ যিহেতু এইটো এটা মহামাৰীত মৃত্যু হৈছে গতিকে যিকোনো বেমাৰত মৃত্যু হ'লে আমি ফ্ৰম ব্যৱহাৰ কৰিব নোৱাৰোঁ আমি সদায় লিখিব লাগে কি বুলি অফ বুলি লিখিব লাগে সেইকাৰণে দ্য অল্ড মেন ডাইড অফ কোভিড-19 তাৰ নেক্সট আছে চোৱা 5 কিলোমিটাৰ্চ আৰ নট চ' হেভি টু কেৰি বা কেতিয়াবা যদি 5 কিলোমিটাৰ্চ থাকে 5 কিলোগ্ৰামছ থাকে কেতিয়াবা যদি 5 মাইলছ থাকে কেতিয়াবা যদি 5 আৱাৰ্চ থাকে এইবিলাকৰ পিছত সদায় আমি তোমালোকে প্লুৰেল যিটো ফ্ৰম তেতিয়া আমি প্লুৰেল ফ্ৰমটো আমি ব্যৱহাৰ কৰিব নালাগে এইবিলাকৰ পিছত আমি প্লুৰেল ফ্ৰমটো আমি ইউজ কৰিব নালাগে এইবিলাকৰ পিছত সদায় আমি ছিংগুলাৰ ফ্ৰম ব্যৱহাৰ কৰিব লাগে মানে আমি কি ব্যৱহাৰ কৰিব লাগিব কাৰেক্ট কৰোঁতে আমি ইজ ব্যৱহাৰ কৰিলে শুদ্ধ গতিকে 5 কিলোমিটাৰ্চ গতিকে ইয়াতে আৰ আছে গতিকে আৰটো যেতিয়া উঠি যাব আমি কাৰেক্ট কৰোঁতে কি ব্যৱহাৰ কৰিম আমি ইজ ব্যৱহাৰ কৰিম ইজ নট চ' হেভি টু কেৰি এইটো আমাৰ শুদ্ধ গতিকে 5 কিলোমিটাৰ্চ 5 কিলোগ্ৰামছ মাইলছ আৱাৰ্ছ এইবিলাকৰ পিছত তোমালোকে প্লুৰেল ফৰ্ম ইউজ কৰিব নালাগে এইবিলাকৰ পিছত সদায় ইজ ব্যৱহাৰ কৰিলে আমাৰ চেণ্টেন্সটো কাৰেকশ্যন হৈ যাব দ্য নেক্সট কুৱেশ্যন চোৱা ইট কেন ৰেইন টু নাইট আজি ৰাতি বৰষুণ হ'ব পাৰে ইয়াতে এটা পচিবিলিটি আছে ইয়াতে এটা সম্ভাৱনা জড়িত হৈ আছে চোৱা গতিকে ইয়াত এটা পচিবিলিটি অৰ্থ সোমাই আছে সম্ভাৱনা অৰ্থত কেতিয়াও আমি হেল্পিং ভাৰ্ব কেন ব্যৱহাৰ কৰিব নোৱাৰোঁ গতিকে পচিবিলিটি বা সম্ভাৱনা অৰ্থত আমি সদায় কেনৰ পৰিৱৰ্তে আমি কাৰেকশ্যন কৰোঁতে কি লিখিব লাগে মে লিখিব লাগে ইট মে ৰেইন টু নাইট হ'ব শুদ্ধ উত্তৰটো হ'ল ইট মে ৰেইন টু নাইট তাৰ নেক্সট চেণ্টেন্স কাৰেকশ্যনটো চোৱা আই গেভ হিম এ ফিউ ৰুপিজ আই হেড বাক্যটো চাই লওঁ ইয়াতে এটা ভুল হৈ আছে স্পষ্টকৈ ওলাই আছে চোৱা ইয়াতে কনজুগেশ্যন হৈ আছে কি আই হেড যদি কনজুগেশ্যন কেতিয়াবা আই হেড নাথাকে যদি আই হেভ থাকে যদি কেতিয়াবা হি হেজ থাকে যদি কেতিয়াবা চি হেজ থাকে যদি কেতিয়াবা দে হেভ থাকে যদি কেতিয়াবা উই হেভ থাকে যদি কেতিয়াবা ইউ হেভ থাকে এনেকুৱা যেতিয়া কনজুগেশ্যনবিলাক থাকিব তেতিয়া তোমালোকে বাক্যটোত সদায় লিখিব লাগে দ্য ফিউ নহবা দ্য লিটল আমি ব্যৱহাৰ কৰিব লাগে দ্য ফিউ বা দ্য লিটল আমি ব্যৱহাৰ কৰিব লাগে কিন্তু ফিউটোৱে সদায় কি বুজাব সংখ্যা বুজাব আৰু লিটলটোৱে সদায় কি বুজাব পৰিমাণ বুজাব গতিকে কোৱান্টিটি বুজাব গতিকে ইয়াতে চোৱা আই গেভ হিম এ ফিউ ইয়াতে চোৱা এ ফিউ আছে এইটো সম্পূৰ্ণ ইনকাৰেক্ট হৈ আছে কাৰণ ইয়াতে কনজুগেশ্যন হৈ আছে আই হেড যদি আই হেড থাকে হি হেজ ই হেজ দে হেড উই হেভ ইউ হেভ এনেকুৱা বাক্যবিলাকত সদায় কেতিয়াবা দা ফিউ বা দালি তুলব হয় ইয়াতে আছে আই গেভ হিম এ ফিউ ৰুপিজ আই হেভ গতিকে ইয়াতে চোৱা আই হেড থাকিলে সাধাৰণতে এ ফিউ ব্যৱহাৰ নহয় ইয়াতে সদায় আমি লিখিব লাগে এ ফিউটো ঠাইত আমি জেনেৰেলি আমি ইউজ কৰিব লাগিব এ ফিউটো ঠাইত এতিয়া জেনেৰেলি আমি কাৰেকশ্যন কৰোঁতে লিখিব লাগিব আই গেভ হিম গতিকে এ ফিউটো সম্পূৰ্ণ ভুল হৈ আছে আই হেড কনজুগেশ্যন আছে গতিকে আই হেড কনজুগেশ্যন থাকিলে বাক্যটোত আমি সদায় লিখিব লাগে কি ফিউ দ্য ফিউ গতিকে বাকীখিনিকে এইটো আছে কাৰেকশ্যন তাৰ নেক্সট কাৰেকশ্যনটো চোৱা চি প্ৰিফাৰ্ছ মিল্ক দেন কাৰ্ড অৰ্থাৎ তাই দৈতকে পচন্দ কৰে কি গাখীৰ গতিকে এটা চাইড অফ প্ৰিফাৰ্ছ এইটো আছে লাগি গতিকে প্ৰিফাৰ্ছ থাকিলে আচলতে লগত প্ৰিপজিশ্যন দেন ব্যৱহাৰ নহয় গতিকে প্ৰিফাৰ্ছ থাকিলে আমি কাৰেকশ্যন কৰিলে তোমালোকে সাধাৰণতে বুজি পাব লাগে প্ৰিফাৰ্ছ থকা বাক্যত আমি যেতিয়া চেণ্টেন্স কাৰেকশ্যন কৰিম তেতিয়া আমি এই দেনটো আমি ইনকাৰেক্ট হৈ আছে গতিকে কাৰেক্ট কৰোঁতে লিখিম প্ৰিফাৰ্ছ থাকিলে আমি সদায় কি লিখিম
to preposition ami use kori gotike then byabohar nahoy tar next question to so she said that she will arrive at 6 pm eta ta indirect narration ote ase so eta ta reporting verb ase reporting verb hol said amar ei reporting verb to dekhis ami past tense ot ase যদি রিপোর্টিং ভার্বটো ইনডাইৰেক্ট পাষ্ট টেন্সত থাকে এইটো ইনডাইৰেক্ট হৈ আছে ডেট বহি আছে গতিকে যিহেতু ইয়াত রিপোর্টিং ভার্ব পাষ্ট টেন্সত হৈ আছে গতিকে ডেট কনজাংচনৰ পিছৰ ফালে যিটো ভার্ব এই ভার্বটো দেখিছোঁ কিন্তু প্ৰেজেন্ট টেন্সত আছে গতিকে আগৰ রিপোর্টিং ভার্ব যিহেতু পাষ্ট টেন্সত আছে সেইটো গতিকে পিছৰ রিপোর্টিং ভার্বটো আমি তেতিয়া আগৰ রিপোর্টিং ভার্ব পাষ্ট টেন্স কাৰণে পিছৰ রিপোর্টিং ভার্বটো আমি পাষ্ট টেন্সতে লিখিব লাগিব গতিকে উইলৰ পাষ্ট টেন্স আমি জানো যে উড সেইটো পাষ্ট টেন্স কাৰণে আমি পিছৰ রিপোর্ট পিছৰ যিটো মেইন ভার্ব সেই মেইন ভার্বটোক আমি হেল্পিং ভার্বটোক আমি পাষ্ট টেন্সতে নিব বাকীখিনি একে থাকিল তাতে এটা কথা আছে তোমালোকে চাই ল'বা চেল আৰু উইলৰ পিছৰ ভার্বটো প্ৰেজেন্ট টেন্সতে থাকে ইয়াতো প্ৰেজেন্ট টেন্স আছে এনচাৰটোতো এইটো প্ৰেজেন্ট টেন্সতে থাকিব এইটো যিহেতু আমি ছেডটো পাষ্ট টেন্স কাৰণে আমি পিছৰ ভাৰ্বটো পাষ্ট টেন্সলৈ নিলোঁ গতিকে তাৰ পিছৰ যিখিনি আছে সেইখিনি আমাৰ একে থাকিব তাৰ পিছৰ ফালে আমি ভাৰ্ববিলাক চেঞ্জ কৰিব নালাগে লাষ্ট চেণ্টেন্স কাৰেকশ্যনটো চোৱা আই ডু নট ন' হু আৰ ইউ ইয়াতো এটা ভুল হৈ আছে চোৱা আই ডু নট ন' এইখিনি ঠিকে আছে মই নাজানো তাৰপিছত আছে হু হুটো আমাৰ কি ৱৰ্ড বুলি কোৱা হয় এইটো এটা ডব্লিউ এইচ ৱৰ্ড চেণ্টেন্স কাৰেকশ্যন কৰোঁতে যে ডব্লিউ এইচৰ ডব্লিউ এইচ ৱৰ্ডৰ পাছত যদি হেল্পিং ভার্ব থাকে তেতিয়াহ'লে যেতিয়া আমি চেণ্টেন্সটো কাৰেকশ্যন কৰিম কৰোঁতে এই হেল্পিং ভার্বটো কিন্তু আমি সদায় ক'ত ব্যৱহাৰ কৰিবগৈ লাগিব বাক্যটোৰ শেষত আমি দি পেলাই শুদ্ধ কৰিব লাগে ডব্লিউ এইচ ৱৰ্ডৰ পিছত যিহেতু এটা হেল্পিং ভার্ব আছে গতিকে এইটো কাৰেকশ্যন কৰোঁতে আমি সেই হেল্পিং ভার্বটো চেণ্টেন্সটোৰ আমি সদায় শেষত ব্যৱহাৰ কৰিম যেতিয়া আৰু আমি উঠাই লাষ্টলৈ লৈ যাম তেতিয়া আমাৰ ৰৈ গ'ল কোনটো হু পিছত তেতিয়া ছাবজেক্টটো বহিব তাৰপিছতহে ভার্বটো থাকিব আই ডু নট ন' হু ইউ আৰ বুলি আমি চেণ্টেন্স কাৰেকশ্যন কৰিব লাগে তাৰ নেক্সট চোৱা উই উইল হেভ টু বাই চাম নিউ ফাৰ্নিচাৰ্চ এইটো একেবাৰে সহজ তোমালোকে পৰীক্ষাত কাম কৰিবা যদি চেণ্টেন্স চেণ্টেন্স কাৰেকশ্যনত যদি ফাৰ্নিচাৰ্চ থাকে এতিয়া চোৱা ফাৰ্নিচাৰৰ লগত কি যোগ হৈ আছে এছ যোগ হৈ আছে গতিকে চেণ্টেন্সটো একেই লিখিবা লাষ্টত যদি ফাৰ্নিচাৰ্চ থাকে তেতিয়াহ'লে উত্তৰটো তোমালোকে কি কৰিবা ফাৰ্নিচাৰ ফাৰ্নিচাৰৰ লগত তোমালোকে এছটো কেতিয়াও যোগ নিদিবা আমি সাধাৰণতে ফাৰ্নিচাৰ বুলি কওঁ ফাৰ্নিচাৰ্চ বুলি নকওঁ গতিকে এইটো ভুল হৈ আছে গতিকে শুদ্ধ ফৰ্ম হ'ল ফাৰ্নিচাৰ এছটো উঠাই দিলে হ'ল তাৰ নেক্সট চোৱা ইট ইজ বিটাৰ কল টুডে আজি বৰ তিক্ততামূলক ঠাণ্ডা বুলি কোৱা হৈছে আচলতে চোৱা আজি বৰ ঠাণ্ডা গতিকে এনেকুৱা বাক্য সাধাৰণতে আমি বিটাৰৰ ঠাইত সদায় লিখিব লাগে আমি বাক্যটো শুদ্ধ কৰিলে কি হ'ব চোৱা ইট ইজ আমি শুদ্ধকৈ ক'লে ক'ব লাগে এইটোহে যে ইট ইজ ভেৰি ক'ল্ড টুডে বিটাৰ নহয় গতিকে ইট ইজ ভেৰি হয় বিটাৰৰ ঠাইত আমি ভেৰি লিখিলে চেণ্টেন্সটো কাৰেকশ্যন হৈ যাব আৰু নেক্সটটো চোৱা দ্য নিউজ ইয়াতে আছে আৰ গতিকে নিউজ বুলি কওঁতে বাতৰি এটাহে গতিকে এইটো ছিংগুলাৰ হৈ আছে গতিকে আৰ লিখিলে আমি নহ'ব গতিকে শুদ্ধ কৰিলে আমি কি লিখিম দ্য নিউজ ইজ ট্ৰু বাকীখিনিকে তাৰ নেক্সটটো চোৱা হাৰ চন ইন লছ আৰ ৰিচ মেন এতিয়া হাৰ চন ইন ল বুলি কওঁতে এইটো ছিংগুলাৰ হ'ব লাগে কিন্তু ইয়াতে প্লুৰেল ফৰ্ম হৈ আছে গতিকে এইটো ভুল হৈ আছে গতিকে আমি শুদ্ধকৈ লিখোঁতে আমি কি লিখিব লাগিব ইজ হেল্পিং ভার্বটো লিখিব লাগিব আৰু বাকীখিনি একেই তাৰ নেক্সটটো চোৱা দ্য কেট্ৰলছ আৰ গ্ৰেজিং ইন দ্য ফিল্ড জেনেৰেলি কেট্ৰলছৰ আগত আচলতে আমি দা ব্যৱহাৰ কৰিব নালাগে গতিকে এতিয়া ডাইৰেক্ট আমি দা নবহাই শুদ্ধকৈ আমি আৰম্ভ কৰিম কিহৰ পৰা কেট্ৰলছৰ পৰাহে আমি বাক্যটো শুদ্ধ কৰিম কেট্ৰলছৰ আগত আচলতে দাটো কেতিয়াও কাৰেকশ্যন নহয় বা নবহে তাৰ নেক্সটটো চোৱা হাউ মাছ মানি যে তোমাৰ কিমান টকা দৰকাৰ হাউ মাছ মানি এইখিনিলৈকে ঠিকেই থাকিব হাউ মাছ মানিৰ পিছত এটা হেল্পিং ভাৰ্ব আমি ইউজ কৰিব লাগে তেতিয়া ইয়াতে হেল্পিং ভাৰ্বটো তোমালোকে কি লিখিব লাগিব হাউ মাছ মানি ইয়াতে হেল্পিং ভাৰ্বটো আচলতে কি বহিব লাগে শুদ্ধকৈ বহিব লাগিব ডু তাৰপিছৰখিনি একে হাউ মাছ মানি ডু ইউ নিট এইটো আমাৰ শুদ্ধ ফৰ্ম এইকেইটা আছিলে যে তোমালোকৰ বাবে প্ৰস্তুত কৰি দিয়া মোৰ চেণ্টেন্স কাৰেকশ্যনৰ কেইটামান এক্সাম্পল আৰু এই এক্সাম্পলকেইটা তোমালোকে তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে চাই যাব আশা কৰোঁ নিশ্চয় ইয়াৰ ভিতৰতে তোমালোকে দুটা বা তিনিটা কৰিবলৈ আহিব গতিকে এইখিনি আছিলে যে তোমালোকৰ কাৰণে প্ৰস্তুত কৰি দিয়া ভিডিঅ' যদি মোৰ ভিডিঅ'টো ভাল পালা প্লিজ ছাবস্ক্ৰাইব লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা থেংকছ ফৰ ৱাটছিং মাই ভিডিঅ'